প্রিয় দর্শক, কন্টেক্ট বিরতির পাছত আমি উভতি আহিছো শব্দ প্রতিশব্দর মাজলৈ। আমি পুনর্বার কৈছো আজি আমার স্টুডিওত উপস্থিত আছে কবি গল্পকার অতনু ভট্টাচার্য। আপনার সঙ্গে আমি কথা পাতি আছিল আপনার গল্পর সেই প্রতিযোগিতার গল্পর বিষয়ে। প্রতিযোগিতার গল্প তেতিয়া সেই গল্পবোৰ বৰ সিরিয়াস গল্প নাছিল, অকনমান ধেমালির চলরে কিছুমান গল্প লিখেছিল। গল্পবোৰ ধেমেলিয়া গল্প নাছিল, কিন্তু মোৰ গল্পটোৰ যিটো এপ্রোচ, গল্পটো যি ধরনের মই লিখিবলৈ গৈছো, এখন প্রতিযোগিতাত যোগদান করিম বুলি এটা মাইন্ডসেট এটা রাখি, গতিকে সেই গল্পবোৰক মই বৰ বেছি গুরুত্ব নিজে দিয়া নাছিলো। আর সেই গল্পবোৰ মই এটা সময় ধ্বংস কৰিছিলো। বিশ্ববিদ্যালয়ত পঢ়ি থকা সময়তো মোৰ মনত পড়ে, বোধ করো মই এটা এটা মেটাফোর হিসাবে লৈছিলো, এটা চিত্রকল্প হিসাবে লৈছিলো, এটা বাঘ এটা লৈছিলো। বাঘটো মৰি গৈছিল, গোন্ধাইছিল, কিন্তু আসলতে গল্পটো এনেকুৱা আছিল যে মই সেই বাঘটোৰ মাজেৰে ৰাজনৈতিক ক্ষমতা সম্পন্ন ব্যক্তিৰ মানে শক্তি ক্ষমতা যেতিয়া নোহোৱা হৈ যায় তেতিয়া তেওঁৰ অৱস্থাটো কি হয়, সেই ধৰণৰ এটা গল্প মই লিখিছিলোঁ। কিন্তু সেই গল্পটো এতিয়া মোৰ হাতত নাই, মই সংৰক্ষণ কৰা নাই। আপুনি সংৰক্ষণ কিয় নকৰিলে? মন নগ'ল তেতিয়া, মই যিহেতু মই জানিছিলোঁ যে এই গল্পটোত যি ধৰণে গল্প লিখিব লাগে সেই ধৰণে মোৰ লিখা হোৱা নাই আৰু বৰ বেছি ভালো হোৱা নাই। হয়তো মই প্ৰতিযোগিতাত পুৰস্কাৰ পাইছিলোঁ, মোৰ মনত আছে মই পাইছিলোঁ, কিন্তু কিবা এটা বিচাৰত কিবা এটা পুৰস্কাৰ পালেও মোৰ নিজা বিবেক বিবেচনাৰে সেইটো বৰ উৎকৃষ্ট গল্প নাছিল। অৱশ্যে এতিয়াও ক'ব পাৰি যে এতিয়া মই যিখিনি গল্প লিখি আছোঁ এতিয়াৰো কিছুমান গল্প হয়তো উৎকৃষ্ট নহয় বেলেগ পাঠকৰ বিচাৰত। কেতিয়াবা মোৰো কেতিয়াবা আমনি লাগে যে মই হয়তো এই গল্পটো এনেকৈ লিখিব নালাগিছিল, আন কোনো ধৰণে কথাখিনি ক'ব পাৰিলোহেঁতেন। কিন্তু যি হওক, বিশ্ববিদ্যালয়ৰ পৰ্যায়লৈকে লিখা গল্পৰ সেইবোৰ মই তাতে শেষ কৰিলোঁ। তাৰপিছতো মই কবিতা লিখি থাকিলোঁ আৰু বোধ কৰোঁ 1998-99 চন মানৰ পৰা, অৰ্থাৎ আজিৰ পৰা প্ৰায় 14 বছৰ মানৰ আগৰ পৰা মই আকৌ গল্পটোলৈ আহিলোঁ আৰু এই এটা ভাগ্য সম্পৰ্কীয় গল্পৰে মই গল্পৰ আকৌ এটা নতুন যাত্ৰা, এটা ইনিংছ এটা আৰম্ভ কৰিলোঁ বুলি ক'ব সফল যাত্ৰা আপোনাৰ বাৰু সফল আৰু দেখা গৈছে আপোনাৰ গল্পত। এতিয়ালৈকে যিমান গল্প লিখিলে আপুনি, যিমানখন সংকলন ওলাইছে পাঠকে গম পাব, আপুনি গল্পবোৰ মানে অপ্ৰয়োজনীয়ভাৱে আপুনি দীঘল নকৰে, খুব চুটি গল্পবোৰ আৰু ঠিক যেন এটা সুন্দৰ জোখমাক, য'ত যেনেকৈ লাগে শব্দৰ প্ৰয়োগ চিত্ৰকল্পৰ পৰা, আপুনি মানে য'ত যেনেকৈ শব্দবোৰ লাগে সংলাপবোৰ যেনেকৈ লাগে তেনেকেই দিয়ে। দেখা গৈছে এই কথাটো খুব ধুনীয়াকৈ আপুনি আয়ত্ত কৰি লৈছে গল্প সাহিত্যত, যিটো বহুতৰ ক্ষেত্ৰত অভাৱ দেখা যায়। আপুনি অংকৰ ছাত্ৰৰ কাৰণে এইটো হৈছেগৈ নেকি বাৰু? হ'বও পাৰে নহ'বও পাৰে। হয়, মই অংক ভীষণভাৱে ভাল পাওঁ। অংক বিজ্ঞান এইবিলাকত এটা পৰিমিতি বোধ থাকে, এটা চেতনা থাকে যে কিমান সংক্ষেপে ক'ব পাৰি। কিন্তু মানুহৰ আচলতে এটা স্বভাৱৰো কথা আছে যে কোনোবাই যদি এটা প্ৰশ্ন সোধে বহুত মানুহে সেই প্ৰশ্নটোৰ উত্তৰ দিবলৈ বহুত দীঘলীয়া কৰে। মোৰ স্বভাৱত সেইটো নাই। মই কোনোবাই মোৰ এটা ঘৰৰ ঠিকনা সুধিলে সেই ঘৰৰ ঠিকনাটো, ঘৰটো কোনখিনিত ক'লে মই কিমান সংক্ষেপে ক'লে বুজি পাব, মই সেইটো এনেও এজন ব্যক্তি হিচাপেও মই সেইটোৱেই চেষ্টা কৰোঁ। বহুত দীঘলীয়া বৰ্ণনা মই তেতিয়াও নিদিওঁ আৰু লেখক হিচাপেও সেইটো কথাই চাওঁ যে এই কথাখিনি এইখিনি ক'লেই হৈ যায়, তাতকৈ বেছি এটা পেৰাগ্ৰাফৰ বা এটা দীঘলীয়া বৰ্ণনাৰ এটা দুটা তিনিটা পৃষ্ঠাৰ কোনো প্ৰয়োজন নাই, গতিকে মই সংক্ষিপ্ত কৰোঁ, কবিতাটো সেইটোৱেই কৰোঁ। ক'বলৈ গ'লে আপোনাৰ লেখাবোৰৰ ক্ষেত্ৰত যিটো কনষ্টিটিউচন অফ ৱৰ্ডছ হয় আৰু ডায়েৰী অফ থটছ হয়, এই বস্তুটো আছে, এই বস্তুটো আছে, মই নিজকে সেইকেইটা অলপ কৃপণ বুলিয়েই ভাবোঁ। হয়, আৰু সেইটো আমাৰ পাঠকৰ কাৰণে ভাল, পাঠকৰ কাৰণে হয়তো ভাল, কেতিয়াবা হয়তো কোনো কোনো ক্ষেত্ৰত হেৰি পাঠকে লেখকৰ পৰা ডেছক্ৰিপশ্যন বিচাৰে, বৰ্ণনা বিচাৰে, উপন্যাসৰ ক্ষেত্ৰতো হয়েই বৰ্ণনা বিচাৰে। আৰু মই মোৰ স্বভাৱতেই সেই নাই কাৰণেই সঁচাকৈ মই এতিয়ালৈকে কোনো উপন্যাস লিখিব পৰা নাই, সেইটো মোৰ কাৰণে এটা হয়তো ডিছএডভান্টেজ বুলি ক'ব পাৰি। কিন্তু ইচ্ছা আছেনে নাই আপোনাৰ উপন্যাস লিখাৰ? এতিয়াকো ভাবি থকা নাই, কিন্তু ক'ব নোৱাৰোঁ, কেতিয়াবা এখন উপন্যাস হৈ যাব পাৰে। আপুনি উপন্যাস নিশ্চয় ইচ্ছা এটা থাকিব, হয়তো ইচ্ছাটো জন্মিব আপোনাৰ পিছত। কিন্তু আন এটা আপোনাৰ গদ্যলৈ আহিছো, গল্পৰ সলনিও আপুনি গদ্যত বা গল্পৰ সলনিও আন আন গল্প লিখিছে, গদ্য লিখিছো যিবোৰ মননশীল জীৱন আলোচনীত আপোনাৰ ধাৰাবাহিকভাৱে প্ৰকাশ হৈছিল কেইবাটাও আপোনাৰ গদ্য, যিবোৰ পঢ়ি আমি ভাল পাইছিলোঁ। আৰু সেই লেখনিৰ মাজত আপুনি নতুন প্ৰজন্মৰ মানসিকতাক স্পৰ্শ কৰাৰ ইচ্ছা এটা কৰিছিল আপুনি, আপোনাৰ সেই সূক্ষ্ম দৃষ্টিভংগীৰে আপুনি কি পাইছিল যুৱ প্ৰজন্মৰ মাজত?
আলোচনীখন বিশেষকৈ জীৱন আলোচনীখনৰ সম্পাদক আছিল সুৰেশ ৰঞ্জন গোদোকা। হয়, গোদোকা নিজে এগৰাকী বৰ অনুভৱী কবি, লেখক, সমালোচক। গোদোকাই মোক আলোচনীখন উলিওৱাৰ সময়তে মোক কৈছিল, তাৰ আগতেই মোক এটা প্ৰস্তাৱ দিছিল যে আলোচনীখন নিয়মীয়াকৈ মই লিখিব লাগে আৰু এটা এনেধৰণে মই লিখিব লাগে গদ্য যি গদ্যই নতুন প্ৰজন্মক স্পৰ্শ কৰে। কিন্তু তাৰ লগে লগে সমান্তৰালভাৱে এইটো কথা ক'ব পাৰি যে মই সেই সময়ত নতুন প্ৰজন্মক সন্মুখত ৰাখি লিখা লিখিলে বৰ বেছি উপদেশমূলকো যে হ'ব নালাগে সেই কথাষাৰ মই মনলৈ আনিছিলোঁ। উপদেশমূলক হ'ব নালাগে দুটা কাৰণত, এটা হ'ল মই নিজে উপদেশ দিব পৰা ষ্টেটাছলৈ যোৱা নাই, দ্বিতীয়তে যিকোনো মানুহক উপদেশ দি থকাটো বৰ বেছি ফলদায়ক প্ৰক্ৰিয়া বুলি মই নাভাবোঁ। গতিকে মই এইটো বিচাৰোঁ যে যিকোনো এটা বিষয় প্ৰসংগ এটা মই যদি নিজে বাছি লওঁ আৰু সেইটো কোৱাৰ ধৰণটো যদি মই অকণ সলনি কৰোঁ, মোৰ জীৱন আজীৱন নামৰ যিটো ধাৰাবাহিক মই তাত লিখিছিলোঁ প্ৰত্যেকটো একোটা স্বতন্ত্ৰ খণ্ড, প্ৰত্যেকটো খণ্ডতেই মই মোৰ নিজৰ যুক্তি, আৱেগ, বক্তব্যত প্ৰতিষ্ঠা কৰিছিলোঁ, প্ৰতিষ্ঠা মানে মই মোৰ বক্তব্য আগবঢ়াইছিলোঁ, কিন্তু ক'তো মই উপদেশ দিব খোজা নাছিলোঁ। মই মোৰ লেখাৰ ধৰণটো এনেকুৱা আছিল যে চাওক বা চোৱা মই কিন্তু এই কথা এইবোৰ কথা মই এনেকৈ ভাল পাওঁ, এই লাইনটোৰ পিছফালে নিহিত অৰ্থ এনেকুৱা থাকিব পাৰে যে তোমালোকেও যদি পাৰা এইখিনি কৰা, কিন্তু মই প্ৰকটভাৱে স্পষ্টভাৱে মই ক'তো এই কথা কৈ দিয়া নাই যে তোমালোকে মোৰ মতে চলা, উপদেশটো দিয়া নাই, উপদেশ দিয়া নাই। মই এই ক্ষেত্ৰত মই এনেকৈ কৰিলোহেঁতেন যে ক'ৰবাত এই ধৰণৰ সংগীত বেছিকৈ বাজিবলৈ আৰম্ভ কৰিছে আৰু এই ধৰণৰ সংগীতে মোক আজিকালি বিৰক্ত কৰিছে, মই সেইকাৰণে এনে ক্ষেত্ৰত মই অমুক পন্থা লওঁ, কিন্তু মই ক'তো ক'বলৈ যোৱা নাই যে তোমালোকে এইবোৰ সংগীত নুশুনিবা বা ক'ৰবাত চিভিক চেন্সৰ কথা এটা আছে যে এইটো এইটো এনেকৈ এনেকৈ হোৱা উচিত, কিন্তু উচিত বুলি ক'ব পৰা নিজৰ অৱস্থাটো হোৱা নাই। গতিকে সেই ক্ষেত্ৰত মই এইটো পন্থা লৈছোঁ যে মই সেই ধৰণে এটা প্ৰসংগ এটা কথাক মই এই ধৰণে গ্ৰহণ কৰোঁ বা অগ্ৰাহ্য কৰোঁ বা গ্ৰাহ্য কৰোঁ সেইধৰণে। আপোনাৰ গল্পলৈ পুনৰ আহিছোঁ, অৱশ্যে আপোনাৰ ঠিক গল্প নহয়, আপোনাৰ কেতিয়াবা ঠিক আপুনি আড্ডাবাজ মানুহ এজন, সকলোৱে জানে আপোনাৰ লগত মানে যোন থাকে আড্ডা মাৰি ভাল পায় আপুনি, আৰু সেই আড্ডাৰ পৰা আপোনাৰ লগত যোন থাকে তেওঁলোকৰো লাভ হয়, হয়তো আপোনাৰো লাভ হয়। সেই আড্ডাতে আপুনি কেতিয়াবা গল্পৰ ক্ষেত্ৰত আপুনি হুমায়ুন আহমেদৰ এটা বিশেষ গল্পৰ কথা কয় আপুনি, আৰু হুমায়ুন আহমেদ আপোনাৰ খুবেই প্ৰিয়, তেখেতৰ গল্প আপুনি কিয় ভাল পায়? হুমায়ুন আহমেদৰ গল্প পৃথিৱীৰ লাখ লাখ মানুহে ভাল পায়, তাৰ ভিতৰত মই এজন অতি সাধাৰণ মানুহ। হুমায়ুন আহমেদৰ গল্প ভাল পোৱাৰ যি যি উপাদান, আচলতে চুটি গল্প যি যি বস্তু আমি আচলতে বিচাৰোঁ পাঠক হিচাপে আমি সকলোৱে বিচাৰোঁ, সেই বস্তুবোৰ হুমায়ুন আহমেদৰ গল্পত আছে। এক নম্বৰ কথা, গল্পবোৰ কম্পেক্ট, এটা নিৰ্দিষ্ট সময়ৰ ভিতৰত সেই গল্পবোৰ তেওঁ শেষ কৰি দিয়ে আৰু চাছপেঞ্চটো চাছপেঞ্চ থাকে, উৎকণ্ঠা থাকে, প্ৰতি মুহূৰ্ততে উৎকণ্ঠা থাকে যে চৰিত্ৰবোৰ বা এই পৰিস্থিতিটোৰ পিছৰ পৰ্যায়ত কি হ'ব। দ্বিতীয় কথা হয় যে তেওঁৰ গল্পত সংলাপবোৰ, যিটো অলপ আগতে মোৰ গল্পৰ ক্ষেত্ৰতো অলপমান প্ৰসংগটো ওলাইছিল যে সংলাপবোৰ কোন চৰিত্ৰই কেনেধৰণে সংলাপ প্ৰক্ষেপ কৰে, কেনেধৰণে সংলাপ দিব পাৰে, সেই সম্পৰ্কে হুমায়ুন আহমেদ 100% সফল। আমি হুমায়ুন আহমেদৰ গল্পৰ কথা পাতিম। হয়, প্ৰিয় দৰ্শক, আমি এইখিনিতে ল'ব খুজিছোঁ আন এটা বাণিজ্যিক বিৰতি।